চাপৰ খালকোচাৰ শিলডাঙাত অঘটন। খেতিপথাৰত পানী দিবলৈ গৈ বিদ্যুৎ পিষ্ট হৈ কৃষকৰ কৰুণ মৃত্যু। নিহত কৃষকগৰাকীৰ নাম নূৰ হামেদ বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে নূৰ হামেদে শুকুৰবাৰে বিয়লি নিজৰ ইৰে ধানৰ খেতিত বিদ্যুৎ চালিত পানী দিয়া মটৰেৰে খেতিপথাৰত পানী দিবলৈ গৈ বিদ্যুৎ পিষ্ট হৈ ঢলি পৰে। ততাতৈয়াকৈ পৰিয়ালৰ লোকে নূৰ হামেদক চাপৰ চিকিৎসালয়লৈ আনে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। এই ঘটনাই সমগ্ৰ শালকোচা অঞ্চলত শোকৰ ছাঁ পেলাইছে। ই খেতি কৰে, কৃষক মানুহ খেতি কৰোঁতে মটৰৰ পানী দিবলৈ গৈছিল, যাই তাতে লাইনত শ্বৰ্ট খায়। শ্বৰ্ট খোৱাৰ পিছত তাৰপিছত আমি লৈ আহিলোঁ, ৰাস্তাতে তেওঁৰ মৃত্যু হ'ল। এই চাপৰ হস্পিটেলত ডক্টৰে তাৰপিছত কল যে ডেড বুলি কল। পিছত আমি আৰু কি কৰিম, এতিয়া বৰ্তমান চাপৰ থানাত আছোঁ, পষ্টমৰ্টম কৰিব বুলি কৈছে। পুলিচে লৈ আহিল নূৰ হামিদ, বাৰী শ্বিলঙা, বয়স মোটামুটি 37 হ'ব। তোৰ ছোৱালী এটা, ল'ৰা তিনিটা, টোটেল 4 ল'ৰা ছোৱালী আৰু তেওঁৰ ঘৈণীয়েক আছে। চাপৰৰ পৰা বিকিৰয়ৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 700206458297065323197।